নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জানাইছোঁ অল মেডিটিভ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই জেবা চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই জেবা চিৰাপটো কি কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ ড'জ আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা ছাইড এফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, জেবা চিৰাপটো মেনুফেকচাৰ কৰিছে ওৱান বাৰী লিমিটেড, আৰু এই চিৰাপটোত 200 ml পেক আছে। বন্ধুসকল, জেবা চিৰাপটোৰ মূল্য হ'ল 165 টকা, আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। এই চিৰাপটো থকা কম্পজিশ্যনসমূহ হ'ল, ইয়াত আছে কপাৰ 100 μg, লাইচিন হাইড্ৰক্লৰাইড আছে 25 mg, মিথেল কোবলামিন আছে 0.5 μg, নিকোটিনামাইড আছে 15 mg, পটাছিয়াম আছে 15 μg, রিবোফ্লাভিন আছে 1 mg, ভিটামিন এ আছে 1600 IU, ভিটামিন B6 আছে 0.5 mg, ইয়াতে ভিটামিন D3 আছে 200 IU, আৰু ভিটামিন ই আছে 50 IU, জিংক সালফেট আছে 22.2 μg। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, এই জেবা চিৰাপৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই জেবা চিৰাপটো মাল্টিভিটামিন আৰু মাল্টিমিনাৰেল চিৰাপ হয়। শৰীৰত কমি যোৱা মাল্টিভিটামিনৰ অভাৱ পূৰাবলৈ এই চিৰাপটো ব্যৱহাৰ কৰা হয়। শৰীৰৰ অতিৰিক্ত দুৰ্বলতা দূৰ কৰিবলৈ এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, জেবা চিৰাপে ছালক শান্ত, কোমল আৰু আৰ্দ্ৰ কৰি মিহি ৰেখা আৰু বলে ৰেখা হ্ৰাস কৰে। ছালৰ সমস্যাৰ কাৰণে এই চিৰাপটো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এই চিৰাপে ছাল মসৃণ কৰে আৰু ছালৰ পৃষ্ঠৰ ওপৰত প্ৰৱেশ কৰা প্ৰাম্পিং আৰু মইশ্চাৰাইজিং কৰাত সুবিধা প্ৰদান কৰে। বন্ধুসকল, শৰীৰত ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰাত এই চিৰাপে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এই চিৰাপে শুকান ছাল শান্ত আৰু মইশ্চাৰাইজ কৰাত সহায় কৰে, লগতে ফাটি যোৱা ছাল নিৰাময় কৰাত সহায় কৰে। এই চিৰাপে ছাল আৰু শৰীৰৰ অন্যান্য কলাসমূহক অনুকূল কৰাত সহায় কৰে, ছালৰ স্বাস্থ্য বজাই ৰখাত সহায় কৰে। এই জেবা চিৰাপে কলাসমূহৰ নিৰাময়ৰ লগতে চৰ্বি, প্ৰটিন আৰু কাৰ্বহাইড্ৰেট বিপাকীয় ক্ৰিয়াত অংশগ্ৰহণ কৰে, যাৰ ফলত কলাকক আৰু অংগসমূহ সুস্থ হয়। বন্ধুসকল, এই জেবা চিৰাপৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো 10 ml, 10 ml আপোনালোকে দিনত 2 বাৰ খাদ্য খোৱাৰ পিছত আপোনালোকে খাব লাগিব। আৰু এই চিৰাপটোৰ ৰোগৰ ওপৰত নিৰ্ভৰ কৰি ড'জ দিয়া হয়, সেইকাৰণে আপোনালোকে ডক্টৰক দেখুৱাই ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নহাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকলে, জেবা চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড এফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ বমিৰ ভাৱ, মূৰৰ বিষ, বমি বমি ভাৱ, পেটৰ বিষ, মূৰ ঘূৰোৱা আদি এনেকুৱা ধৰণৰ নৰ্মেল ছাইড এফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, ইয়াৰ উপৰিও যদি কোনো ধৰণৰ ছাইড এফেক্ট দেখা দিয়ে, তেন্তে আপোনালোকে এই জেবা চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব। আৰু আপুনি যদিহে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। ধন্যবাদ।